পৰিস্থিতিৰ অৱস্থা উঠাৰ যুৱতীৰ মৃতদেহ হেঙৰাবাৰী অমিত উদ্যানৰ সন্মুখৰ হাউচিং নম্বৰ 33ত উঠাৰ অনুষ্ঠা শইকীয়া নামৰ যুৱতীৰ মৃতদেহ হত্যা নে আত্মহত্যা ৰহস্যৰ আৱৰ্তন সমগ্ৰ ঘটনা নবগঠিত কাজিৰঙা সংসদীয় সমষ্টিৰ প্ৰাৰ্থী হ'ব খুজীয়া ভূপেন বৰা নিজেই বিচৰা সমষ্টি পাব গৌৰৱ গগৈয়ে কংগ্ৰেছত অন্তৰ্কণ্ডলৰ বাতৰি নজাত প্ৰদীপ বৰদলৈ উত্তৰকাশী সুৰংগত আবদ্ধ 41 শ্ৰমিকৰ উদ্ধাৰ অভিযান পুনৰ আৰম্ভ ভাৰ্টিকেল ড্ৰিলিঙৰ কাম আৰম্ভ হৈছে টানেলৰ ওপৰৰ পাহাৰত নষ্ট হোৱা অগাৰ মেচিন কাটি উলিওৱা হলেই আৰম্ভ হ'ব মেনুৱেল ড্ৰিলিঙৰ কাম গৃহভূমিৰ বিধ্বস্ত ম্যানমাৰত তৎপৰ ভাৰত চৰকাৰ ভাৰত ম্যানমাৰ আন্তঃৰাষ্ট্ৰীয় সীমান্ত নিয়োগ কৰিছে অতিৰিক্ত সেনা ষষ্ঠম চুবুৰীয়া দেশ চীনো বিপদত ভাৰতীয় মূল আৰু উগ্ৰবাদী সংগঠন যোৰহাটত ব্যৱসায়ী আক্ৰমণ কৰি 16 লাখ টকা লোট ডকাইতৰ ব্যৱসায় সামৰি ঘৰলৈ উভতাৰ পথতে মাৰোৱাৰী পত্নীত ব্যৱসায়ীৰ ওপৰত জঁপিয়াই পৰিল ডকাইতৰ দল যোৰহাট মেডিকেল কলেজত চিকিৎসাধীন গুৰুতৰভাৱে আহত ব্যৱসায়ীজন